যিকোনো ব্যক্তিৰ সাধাৰণ মানুহ এটাই এইটো প্ৰত্যেক কাম কৰিব নোৱাৰে, যিমানে খুব নাথাকক যিমানে হেৰি নাথাকক। গতিকে এইটো কৰা হৈছে, আমি ভাবিছোঁ এটা বৃহত্তৰ এটা ডমিনেশ্যন প্লেন এটাৰ অংশ হিচাপে, আৰু এই ধৰণৰ কামক সহ্য কৰা নহ'ব আৰু বেয়া কামৰ বেয়া পৰিণতি থাকিব। আৰু ইয়াত বিশেষকৈ ড্ৰাগছ আৰু ডকাইতি বা এনেকুৱা বেড কেৰেক্টাৰৰ অলপ দপদপনি এই অঞ্চলটোত অলপ আছে যেন আমাৰ অনুভৱ হৈ আছে, আৰু এইখিনি চব কঠোৰ হাতেৰে দমন কৰা হ'ব। ছাৰ, নগাঁও আৰক্ষীয়ে যিধৰণে আমাৰ বৰ্তমান তদন্ত চলি আছে, কিন্তু জেহাদী শব্দটো মই নকওঁ, কিন্তু এবিটি আনচাৰুল বাংলা টিম এটা গ্ৰুপ ধৰা হৈছে, আল কায়দা ইণ্ডিয়া চাব কণ্টিনেণ্টৰ এটা গ্ৰুপ অসমত বাষ্ট হৈছে, আৰু লগতে ত্ৰিপুৰাত বাষ্ট হৈছে আৰু ভূপালত বাষ্ট হৈছে। তাৰে কেইজনমানক আমি ত্ৰিপুৰাৰ পৰা ধৰি আনিছোঁ আৰু কিছুমান কথা গম পাইছোঁ, আৰু এইবিলাক এলেকাতো তেওঁলোকৰ কিছুমান মবিলাইজেশ্যন প্ৰক্ৰিয়া কথা আমি গম পাইছোঁ। সেইটো এই ঘটনাটো হ'ল কাৰণেই নহয়, আমি তলে তলে খবৰ খাতি লৈও আছোঁ, আৰু তেওঁলোকে আনচাৰুল বাংলা টীমক বাংলাদেশত বেন কৰা আছে, আৰু তেওঁলোকে আজিকালি নতুন নাম এটা লৈছে আনচাৰুল ইছলাম, আৰু তেওঁলোকে অসমত শিপাবলৈ বা এইটো আল কায়দা ইণ্ডিয়া চাব কণ্টিনেণ্টৰ এটা থাল, আৰু অসমত শিপাবলৈ তেওঁলোকে ডেফিনেটলি দহ দহকৈ প্ৰমাণ পাইছে। এনেধৰণৰ প্ৰশিক্ষণপ্ৰাপ্ত মই সেইকাৰণে জেহাদী বুলি ফটকৈ কৈ দিবলৈ নোৱাৰোঁ, কিন্তু ইয়েছ, এবিটি মডিউলৰ প্ৰক্ৰিয়া ইয়াত চেষ্টা চলিছে, আৰু ইয়াত কিছুমান এনেকুৱা মানুহ সোমাইছে যিখিনি মানুহে মনে মনে কিছুমান মানুহৰ মাজত ইণ্ডক্ট্ৰিনেশ্যন বুলি যিটো কোৱা হয় ইংৰাজীত, মানুহক আকৃষ্ট কৰাৰ প্ৰক্ৰিয়া, মানে পিয়ৰ ইছলামৰ প্ৰতি এনেকুৱা ধৰণৰ এটা প্ৰক্ৰিয়াটোতো চলি থকাটো মই কেতিয়াও নহয় বুলি নকওঁ। এই ক্ষেত্ৰত যি ধৰণে কামটো কৰা হ'ল সেইটো লৈ পেলাই আমাৰ সন্দেহ ঘনীভূত হ'ল, আৰু পিছলৈ মোক ডিষ্ট্ৰিক্ট পুলিচে কোৱা মতে বা ডি আই জিও আছে, তেখেতলোকে অনুসন্ধান কৰিছে, যোৱা নিশাত বহুত ৰাতিলৈকে আমি কথা পাতিয়ে আছোঁ, তেওঁলোকৰ অনুসন্ধানত তেওঁলোকে সন্দেহ প্ৰকাশ কিছুমান কৰিলে। তেওঁলোকে মোক কোৱা মতে ঢিঙৰ এই ক্ষেত্ৰত কিবা অনুসন্ধান কৰিবলৈ কাৰোবাক পঠিয়াওঁতে কোনোবা ঘৰ কিছুমানত কিছুমান গণ্ডগোলীয়া কাম কৰি থকাৰ কিছুমান অনুসন্ধানত ওলালে। এই ঘৰকেইটা ইনিচিয়েল চেক কৰোঁতে তেওঁলোকে বস্তুটো চেকিংবোৰ ভাল হোৱা নাই, গতিকে প্ৰপাৰলি চেক কৰিবৰ কাৰণে এই ক্ৰাইম হ'ব পৰা বা ভায়লেঞ্চ আকৌ এটা ভায়লেঞ্চ কৰিব পৰা ধৰণৰ কিছুমান খবৰ আহিছিলে, ৰাতি আকৌ কৰিব পাৰে, বেলেগ ঠাইত থানাত নহ'লেও বেলেগ ঠাইত কৰিব পাৰে। সেইকাৰণে আমি ৰাতিখন সতৰ্কতামূলক ব্যৱস্থা ল'বলগীয়া হৈছে, যথেষ্ট ফ'ৰ্চ মোতায়েন কৰিবলগীয়া হৈছে, তেনেকুৱাতে গৈ সেই তেনেধৰণৰ জেগাকেইটাত চেক কৰিলেগৈ, কিন্তু ভালকৈ চেকিংটো পচিবল হোৱা নাছিলে, আৰু থানাৰ পৰাও কিজানি বস্তু লৈ গৈছে, হাথিয়াৰ কিজানি লৈ গৈছে, এইটো আমাৰ সন্দেহ, কাৰণ হাথিয়াৰবোৰ ৰাতিৰ ভিতৰতে চেক কৰিব, প্ৰত্যেকটো প্ৰপাৰ্টি কিমান জ্বলিলে কিমান নাইকিয়া হ'ল সেইখিনি আমাৰ চেক কৰিবলৈ উপায় নাই, গতিকে সেইখিনি ক্লিন কৰিবৰ কাৰণে আমাক কেইটামান ঘৰ ভালকৈ চোৱাবলৈ ঠিক কৰা হৈছে। এতিয়া প্ৰক্ৰিয়াটো বৰ্তমানো চলি আছে, আনকি মাটি খান্দি পেলাইও চোৱা হ'ব বুলি তোমালোকে মানে মোক ডিষ্ট্ৰিক্টে কৈছে, তেওঁলোকে চেষ্টা কৰিব বস্তু তাৰ পৰা উদ্ধাৰ কিবা হয় নেকি, কাৰণ ইয়াত কিবা এটা ষড়যন্ত্ৰ আৰু থকাৰ উমান আমি ডেফিনেটলি পাইছোঁ, আৰু সেই দিশত আমাৰ অনুসন্ধানটো অব্যাহত থাকিব, কাৰণ য'ত ভায়লেঞ্চটো য'ৰ পৰা উদ্ভূত হৈছে বা আকৌ এটা ভায়লেঞ্চ কৰা যিটো আমাৰ প্লেন কৰা বুলি খবৰ পাইছে তেখেতলোকে, তেখেতলোকে সেইকাৰণে ভালকৈ ছেটিছফাইড নাই হোৱা প্ৰথমবাৰ চাৰ্চত, পুনৰ চাৰ্চ একে জেগাতে ভালকৈ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিব। ইতিমধ্যে আইডেণ্টিফাইড হৈছে 21 মানুহ, সেই 21 ভিতৰত 17 উঠোৱা হোৱা নাই, 17 উঠাইছে যদিও এই 21 বাহিৰতো আছে, গতিকে চব মানুহে যে ইয়াত ইনভল্ভ আছে তেনেকুৱা নহয়, আৰু 5 এৰেষ্ট কৰা হৈছে, আৰু এটা SIT মই গঠন কৰিবলৈ কৈছোঁ তেওঁলোকক, এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম SIT, এজন এডিশ্যনেল SP নেতৃত্বত এটা SIT গঠন কৰা হ'ব গোটেই তদন্ত প্ৰক্ৰিয়াটো আগুৱাই নিবলৈ। এইটো 54/2002 বটদ্ৰৱা পুলিচ ষ্টেচন কেছ নম্বৰ, আৰু ইয়াত আমাৰ পুলিচৰ যদি কিবা দোষ আছিলে যদি
মোৰ হাতত এখন ফটো পৰিছেহি যে এটলিষ্ট এই কথাটোত আমাৰ অ' চি এ ইয়াত আগৰ অ' চি এ যিজনক ছাসপেণ্ড কৰা হৈছে নিলম্বন কৰা হৈছে এই মানুহজন যিজন মৃত্যু হৈছে আনফৰ্চুনেট দুৰ্ভাগ্যজনক মৃত্যু হৈছে শফিকুল তেওঁৰ মদ খাই ক'ৰবাত পৰি আছে আৰু তেওঁক মদ খাই পৰি থকা অৱস্থাত এখন গাড়ীত আমাৰ এজন অফিচাৰে গৈ উঠাই আনিছে কোনোবাই খবৰ দিছে কাৰোবাৰ নাম কৈছে যে এনেকৈ মদ খাই ৰাস্তা কিনাৰত এজন মানুহ পৰি আছে তেওঁক আনিবলৈ গৈছে গৈ পেলাই সেই গাড়ীখনত এই মানুহজন পৰি থকা মোৰ হাতত ফটো আছে মানে এইটো সঁচা যে সেই মানুহজন মদাহী বা কিবা আসক্ত এনেকুৱা নিচাজাতীয় পদাৰ্থৰ আসক্ত আৰু তেওঁ ৰাস্তাত পৰি আছিলে সেইকাৰণে থানাত খবৰ পাই তেওঁক আনিবলৈ গৈছে আৰু আমাৰ থানাৰ নতুন যিখন গাড়ী আমি এতিয়া দিছোঁ এই বলেৰ' গাড়ী তাতে তেওঁ এইজন মানুহ তেওঁক মানে ৰাস্তাৰ পৰা উঠাই পেলাই গাড়ীত বহাওঁতে এইজন মানুহক উঠাই আনিছে মানে একেবাৰে নিচাগ্ৰস্ত হৈ পেলাই এই চিটতে খাব দি পেলাই শুই আছে মানুহজনে গতিকে তাৰপিছত তেওঁক ইয়ালৈ অনা হৈছিলে গতিকে তেওঁৰ আচলতে টেকনিকেলি এইটো পুলিচৰ জিম্মাতে মৃত্যু হৈছে গতিকে যিখিনি ফ'ল' আপ হৈছেনে নাই সেইখিনি চাবৰ কাৰণে কাৰেক্টলি গোটেই কামখিনি হৈছেনে নাই আৰু পুলিচৰ কিবা দোষৰ কাৰণে হোৱা বুলি কোৱা হৈছে আৰু মোৰো মইতো আচৰিত নহ'ম যদি পুলিচে দোষ কৰিছে তেতিয়াহ'লে এইটো হোৱাটো আচৰিত নহয় এনেকুৱা গতিকে এইটো ভালকৈ চাবৰ কাৰণে আমি এইখন জিলাৰ নহয় কাৰ্বি আংলং জিলাৰ এজন এডিশ্যনেল এছ পিক পুলিচৰ দোষটো চাবৰ কাৰণে আমি তেওঁক স্পেচিয়েল এনকোৱাৰী অফিচাৰ হিচাপে তেওঁক আমি নিযুক্ত কৰিম এতিয়ালৈকে কৰা নাই কৰা হ'ল তেখেতৰ নামটো প্ৰকাশ সোণোৱালক দিয়া হৈছে কাৰ্বি আংলঙৰ এডিশ্যনেল এছ পি প্ৰকাশ সোণোৱাল তেওঁৰ পুলিচৰ কি ভুল আছিল সেইটো এনকোৱাৰী কৰিবৰ কাৰণে বাহিৰৰ ডিষ্ট্ৰিক্টৰ অফিচাৰক দিয়া হৈছে যাতে তেওঁ ইয়াৰ অফিচাৰৰ দ্বাৰা কোনো প্ৰভাৱান্বিত নহয় সেইটো চাবৰ কাৰণে আৰু সেইটো কৰা হৈছে ইতিমধ্যে এটা ইউ ডি কেছ ৰেজিষ্টাৰ কৰা হৈছে এটা এই আৰ্চনৰ কেছটো ৰেজিষ্টাৰ কৰা হৈছে আৰু বৰ্তমান চাৰ্চ চলি আছে চাৰ্চত কি পায় কি নাপায় সেইখিনিৰ ওপৰত কিবা যদি পায়ো সেইখিনি এটা নিশ্চয়কৈ কেছ ৰেজিষ্টাৰ হ'ব আৰু ধিং থানাত এটা এফ আই আৰ দিয়া হৈছে নেকি অঁ সেইটো তাত তাতে ল'ব বিশেষ কেইটামান ঘৰত এই ষড়যন্ত্ৰ কিছুমান চলি আছিলে আৰু বাহিৰা মানুহ কিছুমানো আহিছিলে বুলি কোৱা হৈছে যিখিনি মানুহ পলাইছে তমকে ধৰিব পৰা হোৱা নাই গতিকে ইয়াত এটা আমি ষড়যন্ত্ৰৰ বিশেষকৈ এটা ইক'চিষ্টেম গঠন কৰিবলৈ চেষ্টা কৰি থকাটো আমাৰ পৰিলক্ষিত হৈছে যে মানে তেওঁলোকক ৰেডি কৰিবলৈ এটা শ্লিপাৰ চেল বনাবলৈ বিভিন্ন ৰেডি কৰিবলৈ চেষ্টা কৰা হৈছে যাতে বাহিৰৰ পৰা অহা মুজাহিদ আহি তেওঁলোকে আমাৰ ভাৰত ৰাষ্ট্ৰৰ বিভিন্ন এলিমেণ্টছৰ ওপৰত আক্ৰমণ কৰিব পাৰে তেতিয়া তেওঁলোকে নিৰ্বিঘ্নে পলাব পাৰে থাকিব পাৰে ইত্যাদি তেওঁলোকে এটা কনষ্টিটুৱেঞ্চি বনাই আছে।